grade 3 aro grade 4 recruitment service act anisu medha lora hokole bare bare porikha di thokar poriborte hokolo bibhagor gazetted postor karone jate eta porikha diye teoluk par hobo pare amar bohut bibhagot bohut gazetted post ase ami aji apsc di uthilu tar pisot ohakali aru eta porhim গটিকে ইয়াক আমি প্রকৃত অর্থত কম্বাইন কম্পিটিটিভ এক্সাম করিব খুজিছো যাতে অসম সরকারৰ প্ৰত্যেকটো গেজেটেড পোষ্ট কি হামৰিলে মই পার্সোনাল বিভাগক অনুৰোধ কৰিম যে প্ৰত্যেকটো সার্ভিস ৰুলক ইন এবিয়েন্স ৰাখি এখন আইন প্ৰণয়ন কৰিব লাগে যত লোকসেৱা আয়োগৰ কৰ্তৃত্ব থাকিব যে গুটেকেটা বিভাগৰ ইঞ্জিনিয়ৰিং সার্ভিসৰ এক্সাম বছৰত তেওঁলোকে এবাৰ পাতিব আৰু ৰিক্রুটমেন্ট উইল বি অন দা বেসিস অফ লটৰি যাৰ যি ডিপাৰ্টমেন্ট ইট উইল বি এ মেটাৰ অফ লাক